নমস্কাৰ এতিয়া বাতৰি হেতে ষ্টুডিঅত মই প্ৰিয়ংকা হজৰত মহম্মদ সন্দৰ্ভত বিজেপি নেতাৰ বিতৰ্কিত মন্তব্যৰ পিছতে অলকায়দাৰ ভাবুকি দেশৰ বহুকেইটা প্ৰান্তত আত্মঘাতী বোমাৰ সহায়ত বোমা বিস্ফোৰণৰ ভাবুকি সন্ত্ৰাসবাদী সংগঠনটোৰ আনুষ্ঠানিক মুখপাত্ৰ এছাহাব মিডিয়াত প্ৰকাশ কৰা অনুসৰি অলকায়দাৰ মুজাহিদিনসকলে দিল্লী আৰু মুম্বাইৰ লগতে গুজৰাট উত্তৰ প্ৰদেশত আত্মঘাতী বোমাৰ সহায়ত সংঘটিত কৰিব বিস্ফোৰণ হজৰত মহম্মদ সন্দৰ্ভত বিজেপি নেতাৰ বিতৰ্কিত মন্তব্যৰ পিছতে অলকায়দাৰ ভাবুকি দেশৰ বহুকেইটা প্ৰান্তত আত্মঘাতী বোমাৰ সহায়ত বোমা বিস্ফোৰণৰ ভাবুকি দিছে সন্ত্ৰাসবাদী সংগঠনটোৱে দিছে ভাবুকি সংগঠনটোৰ আনুষ্ঠানিক মুখপাত্ৰ এছ চাহাবে মিডিয়াত প্ৰকাশ কৰা অনুসৰি অলকায়দাৰ মুজাহিদিনসকলে দিল্লীত আৰু মুম্বাইৰ লগতে গুজৰাট উত্তৰ প্ৰদেশত আত্মঘাতী বোমাৰ সহায়ত সংঘটিত কৰিব বিস্ফোৰণ এই ভাবুকি দিছে পুনৰ দিছে অলকায়দাৰ ভাবুকি দেশৰ চৈধ্যটা স্থানত আজি ড্ৰাগছ দহন কাৰ্যসূচী বিয়লি দুই বজাত জ্বলোৱা হ'ব 42 কিলোগ্ৰাম ড্ৰাগছ গুৱাহাটী হাওকচি কালাপাহাৰতো দহন কৰা হ'ব ড্ৰাগছ আৰু জ্বলোৱা হ'ব প্ৰায় 74 কুইণ্টল গাঞ্জা ড্ৰাগছ দহন কাৰ্যসূচীত কেন্দ্ৰীয় বিত্তমন্ত্ৰীয়ে ল'ব অংশগ্ৰহণ ভাৰ্চুৱেলি অংশ ল'ব নিৰ্মলা সীতাৰমণে চি বি আই চিয়ে গ্ৰহণ কৰিব ড্ৰাগছ দহন কাৰ্যসূচী কামৰূপৰ বকো আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান বকোৰ ছাতাবাৰীত নিশা বৃহৎ পৰিমাণৰ হেৰইনসহ এজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হয় আলম আলী নামৰ ড্ৰাগছ সৰবৰাহকাৰীটোক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বৃহৎ পৰিমাণৰ হেৰইন দুটা মোবাইল হেণ্ডছেট নগদ 31,000 টকা জব্দ কৰিছে আৰক্ষীয়ে জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 1,00,000 টকা দেশত পুনৰ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা 24 ঘণ্টাত পুনৰ 5,233 জন আক্ৰান্ত হৈছে কৰোণাত বিগত 24 ঘণ্টাত মৃত্যু হৈছে 7 জন কোভিড আক্ৰান্তৰ মহাৰাষ্ট্ৰত এদিনতে আক্ৰান্ত হৈছে 1,881 জন কেৱল মুম্বাইতে আক্ৰান্ত হৈছে 1,282 জন মুম্বাইত এসপ্তাহত কৰোণা সংক্ৰমণ 134% বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে মহাৰাষ্ট্ৰত এতিয়া মাস্ক পিন্ধাটো বাধ্যতামূলক কৰা হৈছে অপৰাধীৰ সন্ধানত হাইলাকান্দিত কৰ্ণাটক আৰক্ষী কৰ্ণাটকৰ হাবুগুটি আৰক্ষী থানাৰ এটা গোচৰৰ তদন্ত কৰিবলৈ মঙলবাৰে হাইলাকান্দিত উপস্থিত হয় কৰ্ণাটক আৰক্ষীৰ 4জনীয়া এটা দল দলটোৱে হাইলাকান্দিত উপস্থিত হৈ আজি হাইলাকান্দি আৰক্ষীৰ সহযোগত কৰিমগঞ্জ জিলাৰ বদৰপুৰৰ ষ্টেচন ৰোডৰ পৰা বুৰহান হুছেইন বৰভূঞা নামৰ এগৰাকী গাড়ী চালকক গ্ৰেপ্তাৰ কৰে ধৃত চালকজনৰ ঘৰ হৈছে হাইলাকান্দি জিলাৰ চন্দীপুৰ দ্বিতীয় খণ্ডগাঁৱত কৰ্ণাটকৰ হাবুগুটি থানাৰ 140 নম্বৰ গোচৰৰ ভিত্তিত চালকজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে প্ৰাপ্ত তথ্য অনুসৰি এই গাড়ী চালকজন পূৰ্বে কৰ্ণাটকত ৰাজ্যৰ ট্ৰাক চালক হিচাপে কৰ্মৰত আছিল আৰু তাতেই নিজৰ ট্ৰাকত কিছু মূল্যৱান বস্তু কঢ়িয়াই নিয়াৰ সময়ত এই বস্তুসমূহ চুৰ কৰি পলাই আহিছিল হাইলাকান্দিলৈ এই চুৰিকাণ্ডৰ অভিযোগত কৰ্ণাটক আৰক্ষীয়ে হাইলাকান্দিত উপস্থিত হৈ চালকজনক গ্ৰেপ্তাৰ কৰে কৰ্ণাটকৰ এজন হাবুগুটি পুলিচ ষ্টেচনত 140 নম্বৰ কেছৰ এজন পদকীয়া আছামী ইয়াতে বিচাৰি আছিলে সেইজন তাতে আগতে ট্ৰাক ড্ৰাইভাৰৰ কাম কৰিছিলে তাৰে পৰা কিবা এটা ঘটনা ঘটাই পেলাই ইয়াতে আহি পেলাই লুকাইছিলে ইয়াতে তাৰ ঘৰ ল'ৰাজনৰ নাম হ'ল বুৰহান উদ্দিন বুৰহান হুছেইন বৰভূঞা তেওঁৰ হ'ল চন্দীপুৰ পাৰ্কটোত আলগাপুৰ পুলিচ ষ্টেচনৰ অন্তৰ্গত কৰ্ম তাতে ট্ৰাক চলাইছিলে তেওঁ প্ৰাইভেট ট্ৰাক চলাইছিলে আমি তেওঁৰ মানে তেওঁ আজি ইয়াতে আহি পেলাই পাব্লিক বাছ চলাই আছিলে গতিকে তেওঁক মানে আমি বিভিন্ন ফালৰ পৰা চ'ৰ্চ লগাই খোজ খবৰ আদি কৰি এই বদৰপুৰ ষ্টেচন ৰোডত তেওঁক আমি ধৰিবলৈ পাওঁ নিশা কাৰ্বি আংলঙৰ 17 নং চুচেন ধেন্তা সমষ্টিত নিৰ্বাচনী হিংসা দেখিবলৈ পোৱা গৈছে নিৰ্বাচনী বিধি ভংগ কৰি নিশা ধন বিতৰণৰ অভিযোগ বিজেপি প্ৰাৰ্থী কাছে ৰংপিপিৰ বিৰুদ্ধে বিজেপি প্ৰাৰ্থী কাছে ৰিংপিপিৰ সমৰ্থকে দলীয় কৰ্মীয়ে নিশা ৰাইজৰ মাজত ধন বিতৰণক কেন্দ্ৰ কৰি উত্তেজনা সৃষ্টি হয় নিৰ্দলীয় প্ৰাৰ্থী মোহন বেৰ সমৰ্থকে ধন বিতৰণত বাধা প্ৰদান কৰাত সৃষ্টি হয় মাৰপিট ঘটনা আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ সমৰ্থকক বিজেপি কৰ্মীয়ে মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে বিজেপি কৰ্মী প্ৰহাৰত আহত হৈছে দৰসিং ট্ৰামছা নামৰ লোকজন নিশাই চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে লোকজনক ত
গাঁও রাইজে তেখেতক ধরি বলে এইটো সময়ত বলে পয়সা বিতরণ করা নহব বলে বাধা দিয়া সময়ত তেখেতে কি করলে আজি ব্রনসন তেরাং আর সেম এংলেং আর লক্ষীরাম তেরং তেখেতক কি কাছিরং পাবি তেখেতক কি মারিবলে অধিকার দিছে নাকি? হ্যাঁ, সেইবিলাক নহব, আমাক ন্যায় লাগিব, যোনে পিটিছে সিহঁতক এরেষ্ট করব। ছয়গাঁৱৰ পাটগাঁৱত বিলুপ্তপ্ৰায় প্ৰায় লাজুকী বান্দৰৰ পোৱালি এটা উদ্ধাৰ কৰা হৈছে। আশুতোষ ৰাভা নামৰ লোকজনৰ পাকঘৰত সোমাইছিল এই লাজুকী বান্দৰটো। মেকুৰী বুলি ধৰিছিল বান্দৰটো আৰু ঘটনাস্থলীত ছয়গাঁও আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ সদস্য উপস্থিত হৈ খবৰ দিয়ে পশ্চিম কামৰূপ বন সংমণ্ডলৰ ৰতনপুৰ বন কাৰ্যালয়ত। আশুতোষ ৰাভা পৰিয়ালৰ পৰা লাজুকী বান্দৰটো লৈ আহে বন কৰ্মীৰ এটা দলে। চিৰিয়াখানাৰ পৰিৱৰ্তে লাজুকী বান্দৰটো অৰণ্যত এৰি দিবলৈ বন বিভাগক অনুৰোধ জনায় স্থানীয় ৰাইজে। যেতিয়া গাঁৱৰ মানুহে এই লাজুকী বান্দৰটো পালে উদ্ধাৰ কৰিলে, তাৰপিছত উদ্ধাৰ কৰাৰ লগে লগে আমাক আৰ্চক মানে এই কথাটো জনায় আৰু আমি লগে লগে ৰতনপুৰ খণ্ড বন বিভাগত অৱগত কৰোঁ। তাৰপিছত তেওঁলোকে আহে, অহাৰ পিছত এতিয়া এইটো যিহেতু এইটো লাজুকী বান্দৰ প্ৰায় বিলুপ্তি প্ৰায় প্ৰাণী, এইটো আমাৰ ইয়াত প্ৰায় কমে আছে। যিহেতু এইটো মানে আমি ভাবিছোঁ কি এইটো চিৰিয়াখানাত নিদি পেলাই মানে আমাৰ ইয়াতে বংশবৃদ্ধিৰ কাৰণে এৰি দিয়ে, সেইটো কাৰণে আমি বন বিভাগৰ নিৰ্ভৰ বাইদেউক অনুৰোধ কৰিছোঁ। আজি কাৰ্বি পাহাৰত নিৰ্বাচনী ৰণ। 26টা সমষ্টিত পুৱা 7:30 বজাৰ পৰা বেলেটৰ জৰিয়তে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। মুঠ 906টা কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটদান। পুৱাৰে পৰা ভোটকেন্দ্ৰত দেখা গৈছে দীঘলীয়া শাৰী। আজি বেলেট বাকচত বন্দী হ'ব 165গৰাকী প্ৰাৰ্থীৰ ভাগ্য। কাৰ্বি পৰিষদৰ নিৰ্বাচনত মুঠ 732,098 জনে সাব্যস্ত কৰিব ভোটাধিকাৰ। আৰু ইয়াৰে পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 355,003 জন আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 347,790 জন। আনহাতে 5গৰাকী আছে তৃতীয় লিংগৰ ভোটাৰ আৰু সৰ্বাধিক হৈছে 69,715 ভোটাৰ আছে লুম্বাজং সমষ্টিত। আনহাতে সৰ্বনিম্ন হৈছে 10,128 জন এই ভোটাৰ আছে সৰু ভোটাৰ সমষ্টিত। বিদ্যালয়ে পাঠদান এৰি এজাক কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰী নামিছে এতিয়া প্ৰতিবাদত। এখন জহি খহি যোৱা ভগ্ন দলঙৰ সবিপতে ছাত্ৰ ছাত্ৰীসকলে কৰিছে প্ৰতিবাদ। মাৰ্ঘেৰিটা সমষ্টিৰ বৰডুমাছাৰ কানাই পথৰ আৰু কৰিয়েজান সংযোগী একমাত্ৰ পথ চোৱা ডিব্ৰু নৈ ওপৰেদি যোৱা এখন ভগ্ন দলঙক লৈ বছৰ বছৰ ধৰি জীয়াতু ভুগি আছে সেই অঞ্চলৰ ৰাইজৰ লগতে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে। বাৰিষা বাঢ়নি পানী ডুব যায় দলংখনৰ এটা অংশ, যাৰ ফলত স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলে দলংখন পাৰ হৈ বিদ্যালয়লৈ অহা যোৱা কৰোঁতে বহুতো দুৰ্ঘটনা সংঘটিত হৈছে। সেয়েহে মাৰ্ঘেৰিটা সমষ্টিৰ স্থানীয় জনপ্ৰতিনিধি ভাস্কৰ শৰ্মাৰ দৃষ্টি নপৰা এই দলংখনক সেয়েহে নিৰ্মাণৰ দাবীত এতিয়া কৰিয়াজানৰ বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ বিশেষ ৰিপৰ্ট। মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত বৰডুমছাৰ কলিয়াজানৰ ডিব্ৰু নৈৰ মাজত অৱস্থিত এখন দলং, যিখন দলং বাৰিষাৰ বৰষুণতে সম্পূৰ্ণ পানীত উটি যায় আৰু এই দলঙৰ যিটো পথ সেই পথছোৱাই অগণন যি পথচাৰীৰ লগতে কণ কণ ছাত্ৰ ছাত্ৰীসকল স্কুলৰ অহা যোৱা কৰা একমাত্ৰ বাট ইতিমধ্যে দেখা যায়, মোৰ সহযোগীয়ে দেখাইছে। এনেদৰে স্কুলৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু বিদ্যালয়ৰ পৰা ওলাই আহিছে পাঠদানৰ মাজত, এই দলংখনৰ মাজত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে, কিয়নো তেওঁলোকে আজি বছৰ বছৰ ধৰি ভুক্তভোগী হৈ আহিছে মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত ডিব্ৰুজানৰ মাজত থকা এখন দলঙত যিসকল ছাত্ৰ ছাত্ৰী শিক্ষা গ্ৰহণ কৰে। আৰু গতিকে ইয়াতে দেখা যায় দলঙত এতিয়া তেওঁলোকে প্ৰতিবাদত নামি পৰিছে, কিন্তু এখন দলঙৰ যিটো বিচাৰিছে আৰু তেওঁলোকে বহুবাৰ তেওঁলোকে তেওঁলোকে বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো এনেদৰে দলং তেওঁলোকে পাবলৈ সক্ষম মানে। আমাৰ লগত আছে বিদ্যালয়ৰ এজন ছাত্ৰ, আমি তেওঁৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম কি ক'বা তোমালোকে যিটো বিদ্যালয়ৰ মাজৰ পঢ়াৰ মাজৰ পৰা ওলাই আহিছা প্ৰতিবাদত নামিছা দলং লাগিবই লাগিবই, হয় নাই? এতিয়া কি ক'বা এই ক্ষেত্ৰত, তোমালোকে বহু সমস্যাৰ সন্মুখীন হৈ আহিছা। হয়, দলংখন বহুত বেয়া হৈ আছে, ল'ৰা ছোৱালীবিলাক স্কুললৈ আহিবৰ কাৰণে বহুত দিগদাৰ হয়, বাৰিষা কালতো আৰু দিগদাৰ হয়, ইয়াত পানী পূৰা জমা হয়, ওপৰেদি বৈ যায় পানী, তাৰপিছত লগৰ সমীয়াবিলাক চাইকেলত আহিলে পৰে, বিশেষকৈ ছাৰ বাইদেউসকলক কেতিয়াবা পৰি যায়। সেইকাৰণে চৰকাৰৰ সৈতে
হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক আমি জানাইছো যে এই দলংখন সোনকালে বনাই দিব লাগে আর বহুত কষ্ট হয় বারিষা কালত এবিলাক। কেন্সার রোগৰ চিকিৎসাৰ ক্ষেত্ৰত নতুন আশা। ইতিহাসত প্ৰথমবাৰৰ বাবে ঔষধৰ প্ৰাৰম্ভিক পৰীক্ষাৰ অন্তত সম্পূৰ্ণ সুস্থ হৈ উঠিছে 18গৰাকীকৈ কৰ্কট ৰোগী। মলদ্বাৰৰ কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে ঔষধৰ প্ৰাৰম্ভিক পৰীক্ষাত জড়িত 18জন ৰোগীয়ে এই কৰ্কটৰ পৰা মুক্তি লাভ কৰিছে। নিউয়ৰ্কৰ সৰু ক্লিনিকেল ট্ৰায়েলত 18জন ৰোগীয়ে প্ৰায় ছমাহ ধৰি ডৰ্টালিম্বাব নামৰ ঔষধ সেৱন কৰিছিল আৰু শেষত তেওঁলোকৰ প্ৰত্যেকৰে টিউমাৰ নোহোৱা দেখা গৈছিল। আৰু ডাস্টাৰ লিম্বম হৈছে পৰীক্ষাগাৰৰ পৰা নিৰ্মিত অনুযুক্ত ঔষধ যিয়ে মানৱ শৰীৰত বিকল্প এণ্টিবডি হিচাপে কাম কৰে। 18জন মলদ্বাৰৰ কৰ্কট ৰোগীক একেটা ঔষধ দিয়া হৈছিল আৰু চিকিৎসাৰ ফলতো সকলো ৰোগীৰে কৰ্কট ৰোগ সম্পূৰ্ণৰূপে নিৰ্মূল হৈছিল। এণ্ডস্কপি, পজিট্ৰন ইমিছন, টমোগ্ৰাফি বা পি টি স্কেন, এম আৰ আই স্কেন আৰু শাৰীৰিক পৰীক্ষাতো কৰ্কট ৰোগ পোৱা নাই। নিউয়ৰ্কৰ মেমৰিয়েল ছন কেটাৰিং কেঞ্চাৰ চেণ্টাৰৰ ডক্টৰ লুইছে ডায়েজে এই পৰিঘটনা কেঞ্চাৰৰ ইতিহাসত প্ৰথম বুলি উল্লেখ কৰিছে। পুৱাই কামাখ্যা মন্দিৰত আৰক্ষী দল থকাৰ লগতে ভক্তিও কৰিলে অসম আৰক্ষীয়ে। প্ৰাতঃ শৰীৰচৰ্চাৰ সময়ত মা কামাখ্যাৰ আশীষ ল'লে আৰক্ষী দলটোৱে। এছ ডি জি পি জি পি সিঙে টুইটাৰ যোগে মুকলি কৰিছে এই ভিডিঅ'। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজলিছে তিতাবৰৰ শাৰীৰিকভাৱে সক্ষম এজন ছাত্ৰ। তিতাবৰৰ নৱমিলন উচ্চ ইংৰাজী বিদ্যালয়ৰ ছাত্ৰ কৃষ্ণ কছাৰীয়ে লেটাৰসহ দ্বিতীয় স্থান কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। শাৰীৰিকভাৱে সক্ষম আৰু দৰিদ্ৰতাকো নেওচি ছাত্ৰজনে সফলতা অৰ্জন কৰাত গৌৰৱান্বিত হৈছে এতিয়া পৰিয়ালৰ লগতে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল। হুইল চেয়াৰৰখন ঠেলি ঠেলি প্ৰায় 2 কিলোমিটাৰ বিদ্যালয়লৈ অহা কৃষ্ণই আজি সকলোৰে ভাৱে হৈ পৰিছে আদৰ্শ। দিন হাজিৰা কৰা পিতৃ মাতৃয়েও কৃষ্ণৰ উচ্চ শিক্ষাৰ বাবে চৰকাৰৰ পৰা বিচাৰিছে সহায়। এই সন্দৰ্ভত আগবঢ়াইছো ইয়ানমল আদবৰ বিশেষ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছো কৃষ্ণ বাসগৃহত। কৃষ্ণ বাসগৃহ সম্পূৰ্ণ দৃশ্য প্ৰথমতে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাম। এনেদৰে তেওঁ আৰ্থিক অৱস্থা শোচনীয় আৰু শাৰীৰিক বাধাও তেওঁৰ যিটো প্ৰতিভা আছিল তাক হেঙাৰ হ'ব নোৱাৰিলে। মই পোনে পোনে যাম কৃষ্ণ কছাৰীৰ ওচৰত। তেওঁ সদ্যগোষ্ঠিত যি হাইস্কুল শিক্ষান্ত পৰীক্ষা আছিল তাত লেটাৰসহ হয় নমস্কাৰ ভাল লাগিছে ভাল লাগিছে এইকাৰণে কাৰণ আজি 10টা বছৰে মই পঢ়িছোঁ প্ৰথম শ্ৰেণীৰ পৰা আজি দিনটোলৈকে অপেক্ষা কৰি আছিলোঁ আৰু চবেই সহায় কৰিছে এল পি স্কুলৰ পৰা হওক বা এই নৱমিলনতে হওক প্ৰত্যেকজন বন্ধুৱে সহায় কৰিছে আৰু দুজন বন্ধুৰ নাম ল'ব লাগিব ৰন্তু দাস আৰু অমৰজ্যোতি দাসে বহুত বেছি সহায় কৰিছে। ছাৰহঁতে কৰিছে তাৰপৰা মহন্ত ছাৰে স্কুল যাওঁ মানে মেট্ৰিক দিবলৈ যাওঁতেও বহুত সহায় কৰিছে। যদি সহায় নকৰিলে হয় তেতিয়া মই মেট্ৰিকত এনেকৈ লেটাৰ পাবলৈ সক্ষম নহ'লোহেঁতেন। হয় আমি এটা কথা জানিব বিচাৰিম, কৃষ্ণ কছাৰীয়ে পঢ়াৰ বাদেও আৰু কি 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 ভাল পায়? মই গান শুনি ভাল পাওঁ, তাৰপিছতে গান গুণগুণাই ভাল পাওঁ। ভৱিষ্যতে অনেক সপোন ৰচে বা সপোন বুকুত বান্ধি লয়, তোমাৰ কিবা সপোন আছে? পাৰিলে মানে মই গান শিকিম বুলি ভাবিছোঁ আৰু পিছলে গান গাম বুলি ভাবিছোঁ যদি পাৰোঁ। হয় তেওঁৰ মাতৃ আছে কৃষ্ণ কছাৰীৰ মাতৃ আছে, তেওঁৰ মাতৃৰ পৰা পোনে পোনে মই দুআষাৰ জানিম। আপোনাৰ পুত্ৰই লেটাৰ হ'ব দ্বিতীয় বিভাগত উত্তীৰ্ণ কৰিলে অতি আনন্দ। হয় ভালেই পাইছোঁ, হয় কিমান সহায় কৰি কষ্ট কৰি কৰি নিনি 10 বছৰ দিন এতিয়া ল'ৰাটো পাছ কৰালোগে লঘনে ভোগে থৈ থৈ আহোঁগে আৰু সদায় সেই হাজিৰা কৰি কৰি ভাল। কৃষ্ণ এতিয়া পৰৱৰ্তী এডমিশ্যন ক'ত ল'ব? এডমিশ্যন বহুলা ল'ম। মুখ্যমন্ত্ৰী ডাঙৰীয়াক বা অসমৰ ৰাইজক কিবা আহ্বান জনাব নেকি? চৰকাৰ সহায় বিচাৰি
আহিছোঁ দ্ৰুত খবৰৰ মাজলৈ। নিশা এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ডুমডুমাৰ ৰূপাই অঞ্চল। ডুমডুমাৰ সমীপৰ ৰূপাই তিনিআলিত নিশা ৰেল ক্ৰছিঙত গেট নিদিয়াকৈ ৰেল চলাচল কৰাৰ ফলত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা কথমপি ৰক্ষা পৰে কেইবাজনো লোক। সৌভাগ্যক্ৰমে ৰক্ষা পৰে এখন বাহনত থকা কেইবাগৰাকীও যাত্ৰী। ৰেলখনত থকা বিষয়া কৰ্মচাৰী আৰু দুৰ্ঘটনাৰ পৰা সৌভাগ্যক্ৰমে ৰক্ষা পৰা বাহনখনত যাত্ৰীৰ মাজত তৰ্কাতৰ্কি হয়। ব্ৰহ্মপুত্ৰ নদী খহনীয়াই কালৰূপ ধাৰণ কৰিছে গোৱালপাৰাত। দুই নম্বৰ বলদমাৰী চৰত বৰলুইতে তাণ্ডৱ চলাই বহু পৰিয়াল গৃহহাৰা কৰাৰ লগতে ভালেকেইটা ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানো নিচিহ্ন কৰিছে। দিনে নিশাই ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হ'ব ধৰিছে শ শ পৰিয়ালৰ ঘৰ আৰু লগত বহুতো কৃষিভূমি। ভয়ংকৰ গৰাখহনীয়াত সৰ্বস্ব হেৰুৱাই মূৰে কপালে হাত দিছে এতিয়া অঞ্চলটোৰ লোকে। আইন শৃংখলা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত শিলচৰত দেখা দিছে অনিশ্চয়তা। শিলচৰৰ অসম মণিপুৰ সীমান্তত চেকপোষ্ট উঠাই দিয়াৰ পাছতে চৰম অনিশ্চয়তাত ভুগিছে সৰ্বসাধাৰণ। 15 দিন পূৰ্বে অসমৰ ফালৰ পৰা জিৰিঘাট আৰক্ষী থানা অন্তৰ্গত চেক পইণ্ট উঠাই দিয়াত অসুৰক্ষিত অনুভৱ কৰিছে লোকসকলে। সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিগবৈ এগৰাকী দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰীৰ সাফল্য। বিদ্যালয়ৰ হোষ্টেলত ৰান্ধনি কাম কৰি পৰিয়াল চলোৱা মাতৃৰ মুখলৈ হাঁহি আনিলে সাংস্কৃতিক হৈছে। এটা সৰু ভাড়াঘৰৰ কোঠাৰ পৰাই 5টা বিষয়ত লেটাৰ মাৰ্কছসহ উত্তীৰ্ণ হৈছে পিতৃহাৰা সাংস্কৃতিক কোচ। অধ্যক্ষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সোণা সুনাম কঢ়িয়াই আনিছে বাইহাটা চাৰিআলিৰ চাহান গাঁৱৰ অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ মৃদুল ডেকাই। 52% নম্বৰেৰে ডিষ্টিংচন লাভ কৰিছে আৰু অঞ্চলটোলৈ কঢ়িয়াই আনিছে সুনাম। আহিছোঁ পৰৱৰ্তী খবৰলৈ। আজি কাৰ্বি পাহাৰৰ নিৰ্বাচনী ৰণ 26টা সমষ্টিত পুৱা 7:30 বজাৰ পৰা বেলেটৰ জৰিয়তে অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। মুঠ 906টা কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটদান। পুৱাৰে পৰা ভোটকেন্দ্ৰত দেখা গৈছে দীঘলীয়া শাৰী। আজি বেলেট বাকচত বন্দী হ'ব 165গৰাকী প্ৰাৰ্থীৰ ভাগ্য। কাৰ্বি পৰিষদৰ নিৰ্বাচনত মুঠ 7,32,098 জনে সাব্যস্ত কৰিব ভোটাধিকাৰ। আৰু ইয়াৰে পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 355,300 জন আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 347,970 জন। সর্বনিম্ন হৈছে 10,128 জন সৰুপথাৰ সমষ্টিত। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম সৈতে। দেৱাশিষ, আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এতিয়া কেনেকুৱা, কিমান শতাংশ ভোটদান হৈছে, কি হৈ আছে পৰিৱেশ? নহয় প্ৰিয়ংকা, মই বৰ্তমান উপস্থিত আছোঁ বোকাজান সমষ্টিৰ বোকাজান এল পি স্কুল ভোটগ্ৰহণ কেন্দ্ৰত। আৰু এই ভোটগ্ৰহণ কেন্দ্ৰটো হৈছে সম্পূৰ্ণৰূপে মহিলাৰ দ্বাৰা পৰিচালিত। মই কেমেৰা পাৰ্চনক সেই দৃশ্য দেখুৱাই অনুৰোধ কৰিছোঁ যিহেতু এই ভোটগ্ৰহণ কেন্দ্ৰটো সম্পূৰ্ণৰূপে মহিলা পৰিচালনা কৰিছে। আৰু যিহেতু দুপৰীয়া সময় হৈছে, দুপৰীয়া সময় হোৱাৰ বাবে কিছুসংখ্যক ভোটাৰ সীমিত হৈছে, শাৰী কমকৈ দেখা পোৱা গৈছে। তথাপিও তেওঁলোক ওলাই আহিছে ভোটদান দিবলৈ। মোৰ লগত কেইগৰাকীমান এগৰাকী যুৱতী আছে, মই তেওঁৰ ওচৰৰ পৰা জানিব বিচাৰিছোঁ ভোটদান কৰিলেনে, কেনেকুৱা লাগিলে আজি? ভাল লাগিলে ভোটদান কৰি, আৰু ইয়াৰ মহিলাসকলে পৰিচালনা কৰিছে সেইটো দেখি আৰু ভাল লাগিছে। ছিষ্টেমেটিক হৈছে ভোটগ্ৰহণ হেৰিটো, প্ৰক্ৰিয়াটো ভাল লাগিছে। মই কেমেৰা পাছত পুনৰ দেখুৱাই অনুৰোধ কৰিছোঁ যিহেতু এই ভোটগ্ৰহণ কেন্দ্ৰ সম্পূৰ্ণৰূপে মহিলাৰ দ্বাৰা পৰিচালিত হৈছে। আৰু মই বাইদেউ আপোনাৰ ওচৰত যাবলৈ কৈছোঁ, যিহেতু ভোটদান কৰিলে এবাৰ কি আশা লৈ গৈছে? এইবাৰ ভাৰতীয় জনতা পাৰ্টি যাওঁ বুলিয়ে ভাবিছোঁ, কি হয় এতিয়া সেইটোৱে আশা কৰিছোঁ। যিহেতু কি কি বিচাৰিব, যদি আপোনাৰ মন পচন্দৰ ব্যক্তিগৰাকী নিৰ্বাচিত হয় কি কাম কৰাটো বিচাৰে আপুনি? বিশেষকৈ আমাৰ ৰাস্তা পদূলিবোৰ ভাল হয় যাতে, আমাৰ চন্দ্ৰপুৰৰ ৰাস্তাবোৰ ইমান ভাল নহয়, তাৰমানে এই ৰাস্তা ভাল হোৱাৰ কাৰণে আমি আশা কৰিছোঁ। হয়, সকলোৱে কিবা এটা নহয় কিবা আশা লৈ আহিছে। মোৰ আৰু কেইগৰাকী মহিলা আছে, বাইদেউ ভোটদান কৰিলেনে? এইবাৰ নতুনকৈ যিখন পৰিষদ গঠন হ'ব, কি কেনেকুৱা ধৰণৰ কাম কৰাটো বিচাৰে আপুনি? ভাল হোৱাতে কামনা কৰোঁ, ভাল হোৱাতে, বেলেগনো কি কাম। ৰাস্তা পদূলিবিলাক ভাল কৰিলে হয়, পানী চুনটান পানীটো যোগান দিয়ক ভালকৈ। সেয়াই ভণ্টি, তুমি ভোটদান কৰিলানে? কৰিলোঁ। যিহেতু তোমালোকে ওলাই আহিছা, নৱপ্ৰজন্ম ওলাই আহিছে, নৱপ্ৰজন্মৰ পৰা কি আশা কৰে এইবাৰ যিহেতু নতুনকৈ পৰিষদ এখন গঠন হ'ব, তোমালোকে কেনেকুৱা ধৰণে গঠন হোৱাটো বিচাৰে বা কি আশা কৰা নতুন পৰিষদখনে কি ধৰণে কাম কৰিব? আমি ভাল হোৱাটোৱে বিচাৰোঁ, পিছে কিনো বিচাৰিম আৰু বেলেগ। হয়, সকলোৱে বিচাৰিছে যে যিখন নতুন পৰিষদ গঠন হ'ব সেইখনে ৰাইজৰ উন্নয়নৰ কাম কৰক। আৰু যিহেতু এইটো এই পৰিষদ এই ভোটগ্ৰহণ কেন্দ্ৰটো সম্পূৰ্ণভাৱে মহিলাই পৰিচালনা কৰিছে, সেয়ে এই মহিলাসকলো এই কেন্দ্ৰটোত আহি যথেষ্ট ভাল পাইছে যিহেতু তেওঁলোকে আপোন মহিলাসকলে পৰিচালনা কৰিছে। বিশেষকৈ দুপৰীয়া ভাগ হোৱাৰ বাবে কিছু সীমিত হৈছে ভোটাৰৰ পৰিমাণ, তথাপিও কাৰ্বি আংলং সাহিত্য পৰিষদ নিৰ্বাচন এইবাৰ যথেষ্ট শান্তিপূৰ্ণভাৱে আগবাঢ়িছে। প্ৰিয়ংকা, হয় নিশ্চয়কৈ শান্তিপূৰ্ণভাৱে আগবাঢ়িছে ভোটদান প্ৰক্ৰিয়া আৰু ইতিমধ্যে আমাক দেখালে। আৰু যিদৰে কৈছে যে এতিয়া যিহেতু দুপৰীয়া সময়, হয়তো কিছু সময় পিছত আকৌ দীঘলীয়া শাৰী দেখা পোৱা যাব। এতিয়া কিছু কমিছে ভোটাৰৰ সংখ্যা, কিছু কম হৈছে, কিন্তু তথাপিতো আমাক পোনপটীয়া সম্প্ৰচাৰ দেখাই আছে। আকৌ পিছত সংযুক্ত হ'ম আপোনাৰ সৈতে। ধন্যবাদ জনাইছোঁ দেৱাশিষ গৌতম।
আহিছোঁ পৰৱৰ্তী খবৰলৈ। হোজাইৰ মিলিক বস্তি গাঁৱত অব্যাহত আছে বনৰীয়া হাতী তাণ্ডৱ। নিশা খাদ্যৰ সন্ধানত গাঁওখনত প্ৰৱেশ কৰা হাতীৰ এটা বৃহৎ জাকে চলাইছে তাণ্ডৱ। হাতী জাকে ভাঙি লণ্ডভণ্ড কৰিছে কেইবাটাও বাসগৃহ। ইফালে হাতীৰ তাণ্ডৱৰ সময়ত বন বিভাগক অৱগত কৰাৰ পিছতো বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে ৰাইজে। বন বিভাগৰ নিষ্ক্ৰিয় ভূমিকাৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে এতিয়া অঞ্চলবাসীয়ে। সন্ধিয়া আঠটাৰ পৰা আহিছে, এতিয়ালৈকে কোনো খবৰ নাই। মোৰ ঘৰ চৰ চব ভাঙি দিলে, যিকেইটা আছিলে খেতিত চব বৰবাদ কৰি দিলে। এতিয়ালৈকে আমি একো প্ৰটেকশ্যন পোৱা নাই, আমাক কিবা প্ৰটেকশ্যন দিব লাগিব। আৰু আমি ফৰেষ্ট ডিপাৰ্টমেণ্ট মোটামুটি কেইটা হাতী আহিছিলে? এই 200+ হ'ব। আপোনালোকে মানে ফৰেষ্টত জনাইছিলে নেকি? ফৰেষ্টত জনোৱা হৈছে, জনোৱা হ'লেও কোনো ৰেছপঞ্চ নিদিয়ে। ৰাজ্যৰ 11খন পলিটেকনিকৰ অস্থায়ী ভিত্তিত কৰ্মৰত অংশকালীন প্ৰবক্তাৰ কৰ্মবিৰতি, চাকৰি নিয়মীয়াকৰণৰ দাবীত সোমবাৰৰ পৰা তিনিদিনীয়া কৰ্মবিৰতি পালনেৰে প্ৰতিবাদ সাব্যস্ত কৰে 240 প্ৰবক্তাই। পিছে ধাৰাবাহিক আন্দোলনৰ পিছতো এইসকল প্ৰবক্তাৰ দাবীৰ প্ৰতি কোনো গুৰুত্ব নাই চৰকাৰৰ। 2017 11খন নতুনকৈ স্থাপিত পলিটেকনিকত কাৰিকৰী শিক্ষা সঞ্চালকালয়ে মেধাৰ ভিত্তিত নিযুক্তি দিছিল 240 অংশকালীন প্ৰবক্তাক। পিছে শেহতীয়াভাৱে অসম অভিযান্ত্ৰিক সেৱা নিযুক্তি বৰ্ডে এইসকল প্ৰবক্তাৰ চাকৰি নিয়মীয়াকৰণৰ পৰিৱৰ্তে নতুনকৈ স্থায়ী প্ৰবক্তা নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশৰ পিছতে ক্ষোভিত হৈ পৰিছে প্ৰবক্তাসকল। 2017 পৰাই পলিটেকনিকসমূহত কৰ্মৰত প্ৰবক্তাক নিয়মীয়াকৰণৰ পৰিৱৰ্তে নতুনকৈ প্ৰবক্তা নিযুক্তি প্ৰক্ৰিয়া বন্ধৰ দাবী জনাইছে। ৰিপিটেডলি আমি মেমৰেণ্ডাম দিয়া হৈছে আমাৰ এছ'চিয়েশ্যন নিউ ইঞ্জিনিয়াৰিং এণ্ড পলিটেকনিক ফেকাল্টি এছ'চিয়েশ্যনৰ ফালৰ পৰা মানে মেমৰেণ্ডাম দিয়া হৈছিলে। এতিয়ালৈকে স্থায়ী মানে আমাৰ দৰমহাৰ সেয়া একো দিয়া হোৱা নাই। তো আমি যে ইমান 5 ধৰি চাকৰি কৰিলোঁ, তো আমাৰ মানে ফিউচাৰটো কি, সেই ফিউচাৰৰ বিষয়ে চৰকাৰে কি ভাবিছে, আমি এই প্ৰশ্নটো নিজে আমি এতিয়া এৰাইজ কৰিব বিচাৰিছোঁ। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ। নমস্কাৰ।